বন্ধুসকল এটা চাইনিজ এপ্লিকেশন আছে সেই এপ্লিকেশনটো মোবাইলত বহুত প্রবলেম ক্রিয়েট কৰি আছে আপোনালোকে জানে টেকনিক্যাল গুৰুজি তেখেতৰ মোবাইলতো এই এপ্লিকেশনটো বহুত প্রবলেম ক্রিয়েট কৰিছে যাৰ বাবে তেখেতে বহু কেইটা মোবাইলত তেওঁৰ আছিল এই এপ্লিকেশনটো চাইনিজ এপ্লিকেশনটো তাৰ পৰা তেখেতে তেওঁ হাতত স্যানিটাইজাৰ লগাই তেওঁলোকে এই চাইনিজ এপ্লিকেশনটো ডিলিট কৰি দিছে কিবা এপ্লিকেশনটোৰ নাম টিকটক ঠিক ঠক কিবা নাম নাজানো ভালকে ইমান মনত নাথাকে এই চাইনিজ এপ্লিকেশন বিলাকৰ নাম তো আজি বহুত কেইটামান এনেকা ভিডিও চাইছো মই খাই আছে জুন থালিত তেওঁলোকে সেই থালিতে তেওঁলোকে ছেদ কৰি আছে মানে ইউটিউবৰ থালিত খাই আছে কিন্তু ইউটিউবৰ থালিতে তেওঁলোকে ছেদ কৰি আছে আজি মই বহু কেইটা ইউটিউব ক্ৰিয়েটৰৰ বহুত ডাঙৰ ক্ৰিয়েটৰ হয় কিন্তু তেওঁলোকে এই কামটো কৰিছে তো মই ভাবিছো মোর এই যোনটো মোর মোবাইল আছে এই মোবাইলত এই যোনটো চাইনিজ এপ্লিকেশনটো বহুত প্রবলেম ক্রিয়েট কৰি আছে বহুত গন্ধ ফেলাই আছে তো মোর এই মোবাইলৰ পৰাও এই চাইনিজ এপ্লিকেশনটো এটা ডাস্টবিনৰ ভিতৰত আপোনালোকে গম পায় না আপোনাৰ মোবাইলত এটা ডাস্টবিন আছে এই ডাস্টবিনৰ ভিতৰত হুমাই দিম আৰু আহিব না দিম উলাব নিদিম এই ডাস্টবিনৰ পৰা আপোনালোকে যিমান ইউটিউব ক্ৰিয়েটৰ আছে আপোনালোকে এই এপ্লিকেশনটো যদি আপোনাৰ মোবাইলত ইনষ্টল আছে তেতিয়াহলে আপোনালোকেও এই দৰে আপোনালোকে সেই ডাস্টবিনত হুমাই কিনে এটা ভিডিও বনাওক আৰু ইউটিউবত আপলোড কৰক তো মই আপোনালোকক লাইভ প্ৰেক্টিকেল কৰি কিনে মোৰ মোবাইলটো দেখাই আছো তো বন্ধুসকল মই আহি পৰিছো মোৰ মোবাইলৰ স্ক্ৰিনত কিন্তু মই ইয়াতে বিচাৰি নাপালো মোৰ সেই চাইনিজ এপ্লিকেশনটো অলপ তলত যাও এই দৰে স্ক্ৰল কৰি তো হেই যে এইটো পালো এই যে চাইনিজ এপ্লিকেশনটো এইটো বহুত প্রবলেম ক্রিয়েট কৰি আছিল এই বহুত মোবাইলত মানে পুরা গন্ধ ফেলাই দিছিল তো এইটো মই এই দৰে ধৰিম আৰু এইটো এই দৰে উৰাই খেদাম ইয়াক এই দৰে উৰাম এনে এই দৰে উৰাই কেনে ওপৰত চাব ইয়াতে এটা ডাস্টবিন আছে আনষ্টল বুলি কেনে এই ডাস্টবিনত এই দৰে হুমাই দিম আৰু এইটুক হাতটো এই দৰে এৰি দিম আৰু ইয়াতে এই ওকে বাটন যোনটো আছে এই ওকে বাটনটোত আমি ক্লিক কৰি দিম ওকে বাটনটো ক্লিক কৰাৰ পিছত এইটো হৈ পৰিল আনষ্টল হেখত এটাই কথা কম যে আপোনালোকে এই চাইনিজ এপ্লিকেশনটো হাতত স্যানিটাইজাৰ লগাই কেনে এই এপ্লিকেশনটোক ডাস্টবিনত হুমাই না হাতত পানী লগাই কেনে এই এপ্লিকেশনটো ডাস্টবিনত হুমাই হেইটো আপোনাৰ কথা এইটো আপোনাক এৰি দিলো আৰু এটা কথা আপোনালোকে যিদৰে গমে পায় কেৰিমিনাটি সাৰৰ তেখেতৰ এটা বহুত ভাল এটা ভিডিও তেখেতৰ এটা ডিলিট হৈ গৈছে আপোনালোকে সকলো ৰিজন গমে পায় আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে যাই কিনে টুইটাৰত টুইট কৰিব পাৰে যাতে তেখেতৰ ভিডিওটো আকৌ তেখেতৰ চেনেলত আহি যায় যাতে ইউটিউবে আকৌ তেখেতৰ ভিডিওটো ঘূৰাই দিয়ে আপোনালোকে সকলোখিনি কথা গমে পায় মোক এইবোৰত এক্সপ্লেইন কৰিব দৰকাৰ নাই আজিলৈ ভিডিওটো ইখিনিতে মই সামৰি দিলো আপোনালোকে মই যিটো কাম কৰিছো আপোনালোকে হেইটো কৰি কেনে আপোনালোকে নিজৰ ইউটিউব চেনেলত আপলোড কৰক তো আজিলৈ ইখিনিয়ে বাই বাই